Hello friends, welcome back to my channel Knit K15 Small World. আজি মই আন এটা স্পেশাল ৰেচিপি লৈ আহিছো হেতু হৈছে হায়দৰাবাদী চিকেন বিৰিয়ানী তাৰ কাৰণে আমাক কি ইনগ্ৰেডিয়েন্ট লাগে প্ৰথমতে হেতু চাই লওঁ বাসমতি ৰাইস 500 গ্ৰাম chopped onion 500 গ্ৰাম chopped tomatoes 250 গ্ৰাম আলু 6টা কাটি ৰখা এটো একেবাৰে অপচনেল মই বিৰিয়ানীত আলু দিও আপোনালোকে ইচ্ছা কৰিলে স্কিপ কৰিব পাৰে আদা নহৰুৰ পেষ্ট ধনিয়া পদিনা আৰু কেঁচা জলকীয়া 3টা দি পলে মই এটা গ্ৰীন পেষ্ট বনাই থৈছো এক বাটি দৈ ধনিয়া পদিনা আৰু কেঁচা জলকীয়া কাটি পলে ৰাখি থৈছো গৰু ঘিউ কেশৰ অকনমান গাখীৰ boiled egg তেজপাত গৰম মছলা গোটা জলকীয়াৰ গুৰি ধনিয়াৰ গুৰি হালধিৰ গুৰি নিমখ আৰু বিৰিয়ানী মছলা চিকেন মই চিকেন খিনি আগতে প্ৰিপাৰেচন কৰি ৰাখি থৈ দিছিলো চিকেন খিনি মেৰিনেট কৰিম 2 চামুচ হাংকাৰ্ড আদা আৰু নহৰুৰ পেষ্ট ডাঙৰ চামুচেৰে 2 চামুচ আৰু নিমখ এইকেইটা বস্তু দি চিকেন খিনি ভালদৰে হানি মই ওভাৰনাইট ৰাখি থৈ দিম এয়া মই চিকেন খিনি মেৰিনেট কৰি থৈ দিলো এতিয়া আমি কি ধৰণৰে বাকিখিনি স্টেপ এটা এটাকৈ কৰি যাও হেতু আপোনালোকক দেখুৱাই আছো মই এটা সসপেনত পানী উতলিবলৈ দিলো ইয়াত তেজপাত ইলাচি লং ডালচিনি আৰু গোটা জালুক এই গুটে মছলাখিনি গোটা মছলাখিনি ইয়াত দি দিম লগতে নিমখ দি দিম নিমখৰ পৰিমাণটো অকনমান বেছিকৈ দিম যাতে চাউলত গুটে নিমখখিনি আহি যাও আৰু অকনমান ৰিফাইন তেল দি দিম যাতে চাউলখিনি ইটোৰ লগত হিখিনি লাগি না যাও আৰু এই পানীখিনিতে আমি এই চাউলখিনি দি দিম আৰু চাউলখিনি 90% কুক হোৱাকৈ আমি চাউলখিনি সিজিবলৈ দিম এয়া চাউলখিনি আমি ভালদৰে সিজাই আছো কিন্তু মন কৰিব লাগিব চাউলকিটা যাতে ভাঙি না যাও আৰু চাউলখিনি হাফ কুক হৈ যাও এয়া চাউলখিনি হাতেৰে ভাঙিব পৰা হৈ গৈছে কিন্তু চাউলখিনি আমাক পুৰা সিজাব নালাগে এতিয়া আমি জুইটো বন্ধ কৰি দিম আৰু এখিনি মাৰ কাঢ়ি পালে আমি এটা সাইডত ৰাখি থৈ দিম এয়া মোৰ চাউলখিনি ৰেডি হৈ গৈছে এতিয়া মই বাকিখিনি স্টেপ আগবাঢ়ি যাও এখন কেৰাহী গৰম কৰিলো আৰু ইয়াত মই মিঠাতেল ঢালিছো অলপ বেছিকৈ মিঠাতেল ঢালিছো আৰু তেলখিনি এতিয়া মই গৰম কৰিম তেলখিনি গৰম হৈ গৈছে এতিয়া আমি ইয়াত যিখিনি পিয়াজ কাটি থৈছিলো ইয়াৰে আধা পিয়াজ দি দিম আৰু দিয়াৰ আগতে মই পিয়াজখিনি এদৰে হাতেৰে অলপ মুহাৰি লৈছিলো ইয়াৰে আধা পিয়াজ এতিয়া ইয়াত দি দিম আৰু আধা পিয়াজ ৰাখি থৈ দিছো আৰু এইখিনি পিয়াজ একেবাৰে ৰঙচুৱা হোৱাকৈ ভাজি লওঁ এয়া আমাৰ পিয়াজখিনি গোল্ডেন ব্ৰাউন কৰা হোৱাকে আমি ফ্ৰাই কৰিছো এইখিনি আমি এতিয়া এইটো ষ্টেজতে বন্ধ কৰি দিম এইখিনিক একচুয়ালি কয় বাৰিষ্টা যেতিয়া আমি বিৰিয়ানীখিনি বনাও তেতিয়া এইখিনি দমত দিয়া হয় এয়া আমাৰ বাৰিষ্টা ৰেডি হৈ গৈছে এতিয়া আমি ইয়াৰ নেক্সট ষ্টেজ কি আছে হেতু আমি ৰেডি কৰো হে একেখন কেৰাহীতে আমি তেল গৰম কৰি লম তেলখিনি গৰম হৈ গৈছে
ইয়াত বাকি থকা পিঁয়াজখিনি আমি ঢালি দিম। ঢালি পেলাই ভালদৰে ভাজি পিঁয়াজখিনি ভাজিছোঁ। এতিয়া আমি যিখিনি গৰম মছলা লৈছিলোঁ সেইখিনি মই অকণমান খুন্দনাত খুন্দি ল'লোঁ আৰু গৰম মছলাখিনি আমি ইয়াত ঢালি দিম। ঢালি পেলাই ভালদৰে লৰাম। এতিয়া যিখিনি আলু আমি কাটি থৈছিলোঁ আলুখিনিও আমি ইয়াত দি দিম। দি পেলাই ভালদৰে লৰাম। পিঁয়াজ আলু আধা আধা ভজা হৈ গৈছে। পিঁয়াজখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া আমি ইয়াত আদা নহৰুৰ পেষ্ট 1 চামুচ দি দিম। দি পেলাই ভালদৰে লৰাম। এতিয়া আমি ইয়াত বিলাহীখিনি দি দিম। এইখিনি ভজা হৈ গ'ল। এতিয়া আমি ইয়াত লাহে লাহে মছলাৰ গুড়িবিলাক দি যাম। হালধি গুড়ি, ধনিয়া গুড়ি, জলকীয়াৰ গুড়ি, সোৱাদ অনুসৰি নিমখ, বিৰিয়ানী মছলা পাউডাৰ, এইখিনি দি পেলাই ভালদৰে লৰাম। মছলাখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া ইয়াত যিখিনি গ্ৰীণ পেষ্ট আমি ৰেডি কৰিছিলোঁ সেইখিনি গোটেইখিনি আমি ইয়াত দি দিম। দি ভালদৰে লৰাম। লগতে দৈ মই 2 চামুচ দিছোঁ। গোটেই মছলাখিনি ভালদৰে লৰাই ল'লোঁ। এতিয়া আমি ইয়াত মেৰিনেটেড চিকেনখিনি ঢালি দিম। আৰু ভালদৰে লৰাই ল'ম। গোটেইখিনি ভালদৰে জুইটো বঢ়াই পেলাই আমি মিলাই আছোঁ এইদৰে। যেতিয়া এইখিনি পুৰা ভালদৰে মিলোৱা হৈ যাব আমি সিজিবলৈ দিব লাগিব। এইখিনি মই ঢাকোনখন মাৰি দিম। জুইটো কমাই পেলাই 15 মিনিটমান সময় এইদৰে কম জুইত সিজিবলৈ দিম। এয়া লাষ্ট 15 মিনিটৰ পৰা সিজি আছে। এইটো সিজিবলৈ আৰু অলপ সময় লাগিব। এতিয়া আমি ইয়াত কি কৰিম, যিখিনি আমি কাটি থৈছিলোঁ নহৰু, কেঁচা জলকীয়া, পদিনাৰ ধনিয়া, এইখিনি ইয়াৰ আধা আধা ইয়াত দি দিম। আৰু আধা মই ৰাখি থৈ দিছোঁ পিছত দিবৰ কাৰণে। এতিয়া গোটেইখিনি বস্তু আকৌ এবাৰ মিলাই পেলাই আকৌ মাংসখিনি আৰু আলুখিনি সিজালৈকে ঢাক মাৰি পেলাই থৈ দিম। এয়া লাষ্ট 15-20 মিনিটৰ পৰা এইখিনি সিজিবলৈ দিছিলোঁ। এইখিনি খুব ধুনীয়াকৈ সিজি আছে। আলু, বিলাহী সব মছলা ধুনীয়াকৈ সিজি গৈছে। মাংসখিনিও সিজি গৈছে। এতিয়া আমি গেছটো বন্ধ কৰি দিম। সব ধুনীয়াকৈ সিজি গৈছে। আলু পৰ্যন্ত সিজি গ'ল। গেছটো বন্ধ কৰি এতিয়া আমি অলপ গাখীৰ কুহুমীয়া গৰম কৰি ল'লোঁ। মই আধা কাপ গাখীৰ লৈছোঁ। তাত আমি কেশৰ অকণমান দি পেলাই গাখীৰখিনি মিলাই ল'ম। এয়া গাখীৰখিনি আমাৰ ৰেডি হৈ গৈছে। এতিয়া মোৰ সব বস্তু ৰেডি হৈ গৈছে। ইয়াত চিকেন আছে, ইয়াত ভাত আছে, গোটেইখিনি বস্তু আছে। এতিয়া মই দমত দিম গোটেই বস্তুখিনি। প্ৰথম এনেকুৱা এটা মই বাচন লৈ লৈছোঁ।
এনেকুৱা ধৰণৰ এটা হেভি বাচন লৈ লৈছোঁ। এতিয়া ইয়াত মই বস্তুখিনি এটা এটাকৈ লেয়াৰ দি পেলাই সজাই যাম। প্ৰথমতে চিকেনখিনি ইয়াত দি যাম। এটা লেয়াৰ কৰিম চিকেনৰ। এয়া চাওক, এই লেয়াৰটো মই কৰি দিলোঁ। জোল চোল যি আছে চব ভালদৰে মিলাই দিম। এটা ইয়াত দিলোঁ। এতিয়া এই চিকেনখিনিৰ ওপৰত আমি যিখিনি ভাত ৰেডি কৰি থৈছিলোঁ সেই ভাতখিনি আমি ইয়াত মিলাই দিম। এটা লেয়াৰ আমি ভাতৰ দিম। এই ধৰণেৰে ধুনীয়াকৈ চিকেনৰ ওপৰত ভাতখিনি আমি দি দিম। এয়া চাওক, ভাতৰ লেয়াৰটো মই ইয়াত দি দিলোঁ। দি পেলাই হেতা দি পেলাই ভালদৰে এই ধৰণেৰে মিলাই দিম। এতিয়া আমি ইয়াত যিখিনি কাটি থৈছিলোঁ পদিনা, ধনিয়া আৰু কেঁচা জলকীয়া ইয়াত এই ধৰণেৰে সজাই দিম। কেঁচা জলকীয়াবোৰ ইয়াত এনেকৈ খুচি দিছোঁ। তাৰপিছতে যিটো আমি পিঁয়াজ, এইটো বৰিষ্টা বুলি কয়, এই বৰিষ্টাখিনি আমি আগতে ৰেডি কৰি থৈছিলোঁ সেইখিনি আমি ইয়াত এই ধৰণেৰে দি দিম। ধুনীয়াকৈ ভালকৈ চবতে ভালদৰে পৰাকৈ আৰু লগতে যিখিনি আমি কেশৰ গুলি পেলাই থৈ দিছিলোঁ গাখীৰ, সেই কেশৰৰ গাখীৰখিনি ইয়াত আমি এই ধৰণেৰে ধুনীয়াকৈ দি দিম। চাৰিওফালে কিনাৰত বেছিকৈ দিব, চাৰিওফালে পৰাকৈ যাতে ধুনীয়া কেশৰৰ গোন্ধটো আহে। ইয়াত বহুতে কেওৰা ৱাটাৰো দিয়ে। আপোনালোকৰ ওচৰত যদি আছে দিব পাৰে, কিন্তু মই নিদিওঁ। মই এই ধৰণেৰে বনাওঁ। এয়া মই ইয়াত ধুনীয়াকৈ দি দিলোঁ। এতিয়া লগত গৰু ঘিউ, এই ধৰণেৰে গৰু ঘিউ অলপ অলপ চাৰিওফালে দি দিওঁ। এই বস্তুখিনি যিমান পাৰে ধুনীয়াকৈ দিবলৈ চেষ্টা কৰক। চাৰিওফালে মিলাই পেলাই কিনাৰেও দিব। এটা লেয়াৰ আমাৰ ৰেডি হৈ গৈছে। এগেইন ইয়াৰ ওপৰত আমি আকৌ চিকেনখিনি দিম। এই ধৰণেৰে আমি চিকেনখিনি দি দিম। চিকেনখিনি দি দিলোঁ। আকৌ আমি ইয়াত ভাতৰ লেয়াৰটো, তাৰ ওপৰত আমি ভাতৰ লেয়াৰটো দি দিম। এই ধৰণে আগতে যি ধৰণেৰে প্ৰিপেয়াৰ কৰিছিলোঁ সেম একে ধৰণেৰে আমি আকৌ ইয়াত ভাতৰ লেয়াৰটো ভালদৰে মিলাই পেলাই দি দিম। আমি ভাতৰ লেয়াৰটো এগেইন আমি দি দিলোঁ। এতিয়া ইয়াত আমি আগৰ ধৰণেৰে যিকেইটা বস্তু আছিলে যেনেকৈ দিছিলোঁ, মই জলকীয়াকেইটা এনেকৈ খুচি দিছোঁ। আপোনালোকে নিদিলেও নাই। আৰু তাৰ লগত ধনিয়া আৰু পদিনা ভালদৰে চাৰিওফালে মিলাই পেলাই আগৰ দৰে গোটেইখিনি বস্তু আমি ইয়াত ৰেডি কৰি ল'ম। বৰিষ্টা কেশৰ, গৰু ঘিউ, চাৰিওফালে ভালদৰে আগৰ দৰে গোটেইখিনি বস্তু প্ৰিপেয়াৰ কৰি ল'ম।
এয়া মই গোটেইখিনি প্ৰিপেয়াৰ কৰি ল'লোঁ। এতিয়া আমি ইয়াত ঢাকোনখন টানকৈ মাৰি দিম। এতিয়া গেছটো জ্বলাই ওপৰত এনেকুৱা এখন ফ্ৰাইং পেন দিম। ফ্ৰাইং পেনখন দিছোঁ এইটো কাৰণে যেতিয়া গৰম যিটো হ'ব গোটেই গৰমটো চাৰিওফালে পেনখনত পৰিব। আৰু যদি গেছত আমি ডাইৰেক্ট দিম তেতিয়াহ'লে কি হ'ব, মাজত অকল গেছটো থাকিব। সেইকাৰণে এইদৰে মই পেনখনত দি দিছোঁ। পেনখন গৰম হৈ গৈছে। এতিয়া আমি ইয়াত এইটো বিৰিয়ানীৰ যিটো আমি বাউল ৰেডি কৰিছোঁ এইটো ইয়াৰ ওপৰত এই ধৰণেৰে বহাই দিম। আৰু এইটো চাওক, ভালদৰে দেখাই দিছোঁ। এইটো আমি দমত 20 মিনিট সময় কম জুইত, এতিয়া আমি জুইটো বহাই থৈছোঁ। 2 মিনিটমান এইদৰে থকাৰ পিছত মই জুইটো কমাই দিম। 20 মিনিট সময় এইদৰে আমি দমত গোটেইখিনি বস্তু সিজিবলৈ দিম। এয়া মোৰ 20 মিনিট সময় হৈ গ'ল। মই এতিয়া বিৰিয়ানীখিনি বন্ধ কৰি দিলোঁ। এয়া চাওক, মোৰ বিৰিয়ানী ৰেডি হৈ গৈছে। এতিয়া মই এই বিৰিয়ানীখিনি আপোনালোকৰ কাৰণে ছাৰ্ভ কৰিম। বিৰিয়ানীখন ছাৰ্ভ কৰিবলৈ মই এখন ৰাইতা বনাইছোঁ। মই দৈ ফেটি লৈছোঁ, টেঙা দৈ, আৰু ইয়াত কিছুমান মই চালাড কাটি লৈছোঁ। ইয়াত আছে তিয়ঁহ, সৰু সৰুকৈ কটা পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া আৰু ধনিয়া আৰু অকণমান পদিনা। এই গোটেইখিনি মই ইয়াত দি দিম। এইখিনি মিলাই দিম। তাৰ লগতে মই ৰেডি কৰি থৈছোঁ গোটা জিৰা আৰু গোটা জালুক। এইটো মই প্ৰথম ড্ৰাই ৰোষ্ট কৰিলোঁ আৰু এইদৰে মই খুন্দনাত মই খুন্দি ল'লোঁ। খুন্দি লোৱাৰ পিছত এইখিনি মই ইয়াত দি দিম। লগতে অকণমান নিমখ আৰু অকণমান ক'লা নিমখ। বাছ হৈ গ'ল। এইখিনি মই মিলাই দিম আৰু মোৰ ৰাইতাখিনি ৰেডি হৈ গ'ল। চ' ফ্ৰেণ্ডছ, এয়াই হৈছে মোৰ হায়দৰাবাদী চিকেন বিৰিয়ানী। মই বিৰিয়ানীখিনি ছাৰ্ভ কৰিছোঁ বইল এগৰ লগত, আৰু লগতে আছে ভেজিটেবল ৰাইতা। এই ৰেচিপিটো বনাওঁতে মই যিটো ধৰণেৰে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱালোঁ, সেই ধৰণেৰে যদি আপোনালোকে বনায় খাবলৈ খুব বেছি টেষ্টি হয়। আপোনালোকে ঘৰত বনাই চাওক, আৰু এবাৰ যদি আপোনালোকে ঘৰত এই ধৰণেৰে বিৰিয়ানী খায় তেনেহ'লে আপোনালোকে ৰেষ্টুৰেণ্টৰ বিৰিয়ানী পাহৰি যাব। যদি মই শিকোৱা আজি এই বিৰিয়ানী ৰেচিপিটো আজি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিক, যাতে আপোনাৰ আৰু মোৰ হৈ এই ৰেচিপিবিলাক নাথাকক, সকলোলৈ স্প্ৰেড হৈ যাওক। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল, কাৰণ আগলৈও এনেকুৱা ইণ্টাৰেষ্টিং ৰেচিপিৰ ভিডিঅ'লৈ মই আহিম। আৰু আপোনালোকে যিহেতু জানেই যে মোৰ ভিডিঅ' কণ্টেণ্টবিলাক হৈছে ডেকৰ, DIY আৰু কুকিং। চ' যদি এইবিলাক ক্ষেত্ৰত আপোনালোক ইণ্টাৰেষ্টেড আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। টিল দেন, বি হেপী, বি হেল্ডি, এণ্ড গুড বাই।